মই দিব্যজ্যোতি শইকীয়া সো আজি আমি বেসিক ফার্স্ট সেমিস্টাৰৰ লগত জড়িত অন্য কিছুমান আমি প্ৰবলেম সলভ কৰিম আৰু কিছুমান নতুন নতুন কনসেপ্ট শিকিম লাইক ভাৰ্টিকেল টেনজেন্ট কেনেকৈ ফাইন্ড আউট কৰা যায় আৰু ভাৰ্টিকেল এটা পাৰ্টিকুলাৰ কাৰ্ভৰ কাৰণে ভাৰ্টিকেল টেনজেন্ট আমি পামনে নাপাম সেই তাৰ এক্সিষ্টেন্সটো আমি কেনেদৰে আমি চেক কৰিব পাৰোঁ উইথ দ্য হেল্প অফ সাম কণ্ডিশ্যনছ আৰু লগতে এটা কমপ্লেক্স নাম্বাৰৰ বাবে আমি কেনেদৰে কিউব ৰুট ওলাব পাৰোঁ বা স্কোৱাৰ ৰুট ওলাব পাৰোঁ বা ফ'ৰ্থ ৰুট অফ ইউনিটি আমি কেনেদৰে আমি ফাইণ্ড আউট কৰিব পাৰোঁ সেই সম্পৰ্কে আমি ভালদৰে আলোচনা কৰিম আজি ঠিক আছে আৰু লগতে আৰু এটা ইম্পৰ্টেণ্ট প্ৰব্লেম আমি সলভ কৰিম ৰিলেটেড টু ক্ৰেমাৰ্ছ ৰুল ঠিক আছে চ' ক্ৰেমাৰ্ছ ৰুল ইউজ কৰি পেলাই আমি কেনেদৰে এটা চিষ্টেম অফ নন হোমোজেনিয়াছ ইকুৱেশ্যনৰ কাৰণে আমি সলিউশ্যন আমি ফাইণ্ড আউট কৰিব পাৰোঁ সেই সম্পৰ্কে আমি আলোচনা কৰিম আজি ভিডিঅ'টো ঠিক আছে আৰু ক্ৰেমাৰ্ছ ৰুল সম্পৰ্কে তোমালোকে অলৰেডি হাই ছেকেণ্ডেৰীত পঢ়ি আহিছে ঠিক আছে তো ষ্টিল মই অকণমান কনচেপ্টটো ৰিকল কৰি দিম ধুনীয়াকৈ যাতে তোমালোকৰ বস্তুবোৰ বুজাত সহায় হয় ঠিক আছে আৰু এক্সামত অহা কুৱেশ্যনছবোৰ তোমালোকে ধুনীয়াকৈ সলভ কৰিব পাৰিবা চ' without wasting time let's start our today's topics আৰু মই এটা ফাৰ্ষ্ট যিটো টপিক লৈছোঁ সেই টপিকটো ৰিচেণ্টলি মই হোৱাটছএপ যিটো গ্ৰুপত এটা কুৱেশ্যন পাইছোঁ তোমালোকৰ পৰা সেইটো কুৱেশ্যন হৈছে চেক কৰিব দিছে এক্সামিন ইফ fx equal to x to the power 1/3 into x minus 4 has a vertical tangent at x equal to 0 ঠিক আছে চ' সেই কুৱেশ্যনটোৰে মই ষ্টাৰ্ট কৰিম আজি আৰু লগতে ভাৰ্টিকেল টেনজেন্ট এক্সিষ্ট কৰে নে নকৰে এটা পাৰ্টিকুলাৰ গ্ৰাফৰ কাৰণে বা পাৰ্টিকুলাৰ কিছুমান কাৰ্ভৰ কাৰণে এক্সিষ্টেন্সটো আমি কেনেকৈ চাব পাৰোঁ ভাৰ্টিকেল টেনজেন্টৰ সেই কণ্ডিশ্যনকেইটা ডিছকাছ কৰিম দেন আমি সেই পাৰ্টিকুলাৰ প্ৰব্লেমটো সলভ কৰিম যিটো প্ৰব্লেমৰ কাৰণে এক্স ইকুৱেল টু 0 ভাৰ্টিকেল টেনজেন্ট এক্সিষ্ট কৰিবনে নাই আমাক চাবলৈ দিছে ঠিক আছে হ'ব চ' লেটছ ষ্টাৰ্ট আই হোপ তোমালোকে ক্লিয়াৰলি দেখা পাই আছা আৰু নেদেখিলে তোমালোকে জনাই দিবা তোমালোকে এটা মেছেজ কৰি দিয়া দেখা পাই আছা নে ক্লিয়াৰলি বুজাই যাওঁতে ধুনীয়াকৈ মন দিবা চ' এইটো ইম্পৰ্টেণ্ট হয় চ' দিছ ইজ বেচিকেলি ৰিলেটেড টু কাৰ্ভ ট্ৰেচিং চ' কাৰ্ভ ট্ৰেচিঙৰ ওপৰত মই ভিডিঅ' অলৰেডি আপলোড কৰিছোঁ তোমালোকে চাবা ধুনীয়াকৈ প্লে'লিষ্টত গৈ পেলাই মোৰ যিটো প্লে'লিষ্ট আছে চ' প্লে'লিষ্টত গৈ তোমালোকে পাই যাবা এইখিনি ঠিক আছে অ'কে চ' আমি ষ্টাৰ্ট কৰোঁ আজি ফাৰ্ষ্ট টপিকটো ডেট ইজ ভাৰ্টিকেল টেনজেন্ট এক্সিষ্টেন্স আমি যিকেইটা কণ্ডিশ্যন হয় সেই কণ্ডিশ্যনকেইটা আমি ফাৰ্ষ্ট আমি আলোচনা কৰি লওঁ ঠিক আছে চ' ইম্পৰ্টেণ্ট ভেৰি ইম্পৰ্টেণ্ট ফৰ এক্সাম পাৰ্পাছ এটা কুৱেশ্যন দেখা যায় এনেকুৱা টাইপৰ দ্য কাৰ্ভ y equal to fx has a vertical tangent line at a point AFA if number one point is ঠিক আছে fx is continuous at x equal to a চ' চিম্পলি কথাটো কেনেকুৱা ধৰণৰ অলপ যদি আমি জিমেট্ৰিকেলি অলপ বস্তুটো লাৰ্ণ কৰিব বিচাৰোঁ ছাপ'জ এইটো এটা গ্ৰাফ হয় যিকোনো এটা ফাংচন ঠিক আছে এতিয়া এই কাৰ্ভডালৰ কাৰণে ভাৰ্টিকেল টেনজেন্ট মিনছ লাইক এনেকুৱা টেনজেন্টটো জানাই তোমালোকে ভাৰ্টিকেল টেনজেন্ট মিনছ লাইক এনেকুৱা এই এনেকুৱা টেনজেন্ট এই কাৰ্ভডালৰ ওপৰত এক্সিষ্ট কৰিব নে নকৰে এট চাম পইণ্ট এট চাম পাৰ্টিকুলাৰ পইণ্ট আৰু সেইটো আমি চেক কৰিম কেনেকৈ উইথ দ্য হেল্প অফ টু কণ্ডিশ্যন চ' কণ্ডিশ্যন দুটা কি চোৱা আছে দিয়া আছে তোমালোকে ভালকৈ মন কৰিবা fx is continuous at x equal to a that means আমি ফাৰ্ষ্ট চেক কৰিম যিটো আমাক গিভেন ফাংচন দিয়া থাকিব y equal to fx ছাপ'জ কৰি লৈছোঁ আৰ্বিট্ৰেৰী ফাংচন যিকোনো টাইপৰ ফাংচন দিয়া থাকিব পাৰে আমি এই ফাৰ্ষ্ট কণ্ডিশ্যনটো কি ছেটিছফাই কৰে এনেকৈ চাব লাগিব fx is continuous at x equal to a হয় নে নহয় that means x equal to a পইণ্টত ফাংচনটো কণ্টিনিউৱাছ হয় নে নহয় আমি চেক কৰিব লাগিব আৰু x equal to a কণ্টিনিউৱাছ হয় নে নহয় চেক কৰিম কেনেকৈ লেফ্ট হেণ্ড লিমিট equal to right hand limit equal to f of a হয় নে নহয় আমি চাম that means
left hand limit equal to right hand limit equal to the value of the function at the point f of that means at the point x equal to a হয় নে নহয় আমি চেক কৰিম that means তোমালোকে অলৰেডি এক্সেছত শিকি আহিছে যে এটা ফাংচন কন্টিনিউটি চেক কৰিবলৈ হলে আমি কেনেদৰে আমি চেক কৰিব পাৰো সো হেতু ক্ৰাইটেৰিয়াটো কি হয় that means কন্ডিশনটো কি হয় that means আমি চাব লাগে left hand limit equal to right hand limit equal to value of the function at the point f that means at the point x equal to a that is the f of a so হয় নে নহয় আমি চেক কৰিব লাগে so next condition to হৈছে first condition to হৈ গল continuity check কৰিব লাগিব সেই পইণ্টত vertical tangent তৰ existence check কৰিব কাৰণে so number 2 point to হৈছে limit x tends to a mod of f dash x equal to infinity or equivalently এই কথাটোকে যদি আমি আৰু সমতুল্যভাৱে আমি বেলেগ ধৰণে ক'ব পাৰো যে limit x tends to a 1 by f dash x mod of f dash x equal to যদি 0 হয় so এই দুইটা condition যদি equivalently satisfy হয় that means number 1 to a to satisfy হ'ব লাগিব লগতে a is equal to equivalent statement দিয়া আছে limit x tends to a f dash x equal to infinity or বা equivalently তোমালোকে এনেকেও ক'ব পাৰা limit x tends to a 1 by mod of f dash x equal to যদি 0 হয় ঠিক আছে আৰু এই দুটা কন্ডিশন যদি satisfy হৈ যায় এটো আমাৰ নহয় মানুহ আছে নেকি বেলেগ জায়গা নাজানো ঠিক আছে sorry for disturbance okay so এই কন্ডিশন দুটা তোমালোকে চাপা যে fx is continuous at x equal to a যদি হয় আৰু limit x tends to a f dash x equal to যদি infinity or equivalently limit x tends to a 1 by f dash x mod of f dash x equal to যদি 0 হয় এই দুটা কন্ডিশন যদি satisfy কৰে তেনেহলে আমি ক'ব পাৰো যে at x equal to a vertical tangent to the graph will be exist তো হেতু কাৰণে লিখা আছে কি স্টেটমেন্টটো ভালকে চোৱা when 1 and 2 are satisfied the vertical line x equal to a is a tangent line to the curve y equal to fx ঠিক আছে তো এই দুটা যদি কন্ডিশন satisfy কৰে আমি ক'ব পাৰিম যে এটা কাৰ্ভৰ ওপৰত ভাৰ্টিকেল টেনজেন্ট লাইন এক্সিষ্ট কৰিব ঠিক আছে সো এতিয়া এটা প্ৰবলেম লম ঠিক আছে এই প্ৰবলেমটো জৰিয়তে আমি ভালকে এই কনসেপ্টটো ক্লিয়াৰ কৰিম দ্যাট মিন্স স্টেটমেন্টটো পঢ়ি থলে নহব এটো এপ্লাই কেনেকৈ কৰিব লাগিব হেতু জানিব লাগিব ভালকৈ ঠিক আছে আৰু যদি এপ্লাই কেনেকৈ কৰে আমি জানি যাও দেন আমি ডেফিনেটলি আমি যিকোনো প্ৰবলেমৰ লগত ডিল কৰিব পাৰিম regarding to this concept ঠিক আছে এটা সোয়া কোয়েশ্চন টু সোয়া ফার্স্ট যে examine if fx equal to x to the power 1 by 3 into x minus 4 has vertical tangent at x equal to 0 that means if function to fx equal to x to the power 1 by 3 into x minus 4 function to karone vertical tangent exist কৰে না নকৰে x equal to 0 আমাক চেক কৰিব দিছে আৰু আমি চেক কৰিম কেনেকে with the help of these two condition that means first check কৰিম যে function to continuous হয় তে নহয় at x equal to a চেক কৰি পেলাই আৰু সেকেন্ড কন্ডিশন to হল যে আমি limit x tends to a লগাম f dash x equal to infinity or equivalently তোমালোকে যিকোনো দুটা কন্ডিশনৰ ভিতৰত এটা কন্ডিশন চেক কৰিলে হৈ গল ঠিক আছে মই এই ফার্স্ট কন্ডিশন to ইউজ কৰিম যে limit x tends to a f dash x equal to infinity আৰু লগতে along with that a2 যিটো condition number 1 fx is continuous at x equal to a হয় না আমি চেক কৰি আমি কনক্লুড কৰিম যে whether this curve that is fx equal to x to the power 1 by 3 into x minus 4 has vertical tangent at the point x equal to 0 or not ঠিক আছে so given function is তোমালোকে সোয়া given function to ঠিক আছে মই ভিডিওটো আপলোড এনিও কৰিমে এনিৱে তোমালোকে চাই থাকিবা আৰু ভিডিওটো যেতিয়া মই কমপ্লিট হ'ব লাইভ সেশনটো কমপ্লিট হ'ব আলটিমেটলি তোমালোকে চেনেলটো পাই যাবা মই ভিজিবল কৰি দিম সবৰ কাৰণে ঠিক আছে so given fx equal to x to the power 1 by 3 x minus 4 দিয়া আছে now we observe that domain of fx equal to r ঠিক আছে এই ফাংশনটোৰ কাৰণে ডোমেইনটো কি হ'ব r হ'ব set of real number এতিয়া আমি কি চেক কৰিম continuity আমি চেক কৰিম that means continuity at x equal to আমি 0 চেক কৰিম ঠিক আছে continuity at x equal to 0 চেক কৰিম কেনেকে তো মই কৈছো যে হাই সেকেন্ডাৰীত আমি যেনেকে শিকি আহিছিলো যে x equal to 0 left man 0 যদি left hand limit equal to right hand limit equal to value of the function at the point that means f of 0 যদি এই তিনিটা ভ্যালু ইকুয়াল হৈ যায়
এই তিনিটা ভ্যালু যদি ইকুৱেল হৈ যায় আমি ক'ব পাৰো কি the function is continuous at x equal to 0 এটাৰ কাৰণে মই কি কৰিছো ফাৰ্স্ট লেফট হ্যান্ড লিমিট ক্যালকুলেট কৰিছো সো এখিনি কেনেকৈ ক্যালকুলেট কৰিব লাগে তোমালোকে গম পাবাই limit extends to 0 minus fx that means 0 to the power minus দিয়া means এটো কি বুজাইছে 0 তকে সৰু ভ্যালুবোৰ ওচৰলে that means যদি তোমালোকে নাম্বাৰ লাইনডাল চোৱা এটো যদি পয়েন্ট নাম্বাৰ লাইনত এটো 0 লোৱা তেনেহলে extends to 0 negative বুলি কোৱা লগে তোমালোকে বুজিব লাগিব যে আমি 0 to approach কৰি আছো from the left hand side ঠিক আছে মানে x তকে 0 তকে সৰু ভ্যালু বৰ ওচৰলে আমি কি x তকে সৰু ভ্যালু এটা ওচৰলে আমি 0 তকে সৰু ভ্যালু এটা ওচৰলে আমি কি কৰি আছো approach কৰি আছো it means very near to the point 0 ঠিক আছে এটা সো এইখিনিকে আমি অলপ reconstruct কৰি পেলাই আমি লিখিব পাৰো লিমিট x tends to 0 এই ফৰ্মুলাটো নিশ্চয় দেখিছা তোমালোকে f0 - h যদি কাৰোবাৰ ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা সো নহলে WhatsApp গ্ৰুপটো জনাব পৰা যে এই ফৰ্মুলাটো কেনেকৈ পালো সো হাই সেকেন্ডাৰী অলমোস্ট তুমি আৰডি শৰ্মা বুকখন যদি ফলো কৰিছা সো এই ফৰ্মুলাটো দেখিছা লিমিট h tends to 0 f0 - h সো এনিৱে কিবা ডাউট থাকিলে মই ফৰ্মুলাটো কেনেকৈ আহিল হেতু বুজাই দিম বাৰু তোমালোকে এতিয়া বাস চাই যোৱা লিমিট h tends to 0 সো yet so 0 minus h means কি হয় f of minus h তো ভ্যালু তো পুট কৰি দিলে that means x এর জায়গায় যদি minus h এর রিপ্লেস করব আমি কিমান পাম minus h whole to the power 1/3 then minus h minus 4 ঠিক আছে এটার মানে লিমিট h tends to 0 that means এই লিমিটটো যদি পুট কৰা ফাইন আলটিমেটলি 0 পাবা ইন দা সিমিলার ম্যানার এটা সোয়া রাইট হ্যান্ড লিমিটটো যদি আমি ক্যালকুলেট কৰো লিমিট x tends to 0 প্লাস লিখিম দি 0 প্লাস means again তো এই 0 পয়েন্টটো সোর্স আমি ফ্রম দা রাইট হ্যান্ড সাইড ঠিক আছে 0 কে অলপ ডাঙৰ সংখ্যা এটা ওচৰলে আমি ওচৰ মানে নেইবাৰহুড চাব লাগিব একচুয়ালি 0 রাইট নেইবাৰহুড দৰ ওচৰ চাপা বুলি কম আমি ঠিক আছে তো লিমিট x tends to 0 plus f of x equal to যদি 0 এটোটো আলটিমেটলি ওলাব তো সেম প্ৰসেসত তোমালোকে কৰি চাবা লিমিট x tends to 0 plus fx equal to 0 পাবা আৰু এতিয়া এট দা পয়েন্ট যদি x equal to 0 চাও f of 0 কি হ'ব x এর জায়গায় যদি 0 পুট কৰি তো f of 0 0 হৈ যাব এটা তোমালোকে ইয়াৰ পৰা ক্লিয়াৰলি দেখা পাইছা যে লেফট হ্যান্ড লিমিটৰ ভ্যালুটো 0 হয় রাইট হ্যান্ড লিমিটৰ 0 টো হয় আৰু রাইট হ্যান্ড লিমিটৰ ভ্যালুটো 0 হয় আৰু এট দা পয়েন্ট x equal to 0 তো ফাংশনটোৰ ভ্যালু 0 হয় that means left hand limit equal to right hand limit equal to f of 0 হৈ গল so আমি কি ক'ব পাৰো so the function is continuous at x equal to আমি 0 বুলি পেলাই আমি ক'ব পাৰো ঠিক আছে এতিয়া সোয়া নাও যেতি আমি ফার্স্ট কন্ডিশনটো ফুলফিল হৈ গল এতিয়া আমি সেকেন্ড কন্ডিশনটো লৈ যাম আর সেকেন্ড কন্ডিশনটো কি কৈ আছে যে আমি সেকেন্ড কন্ডিশনটো যদি তোমালোকে সোয়া দেখিবা যে সেকেন্ড কন্ডিশনটোত কি দি আছে লিমিট x tends to a f dash x equal to যদি ইনফিনিটি আহি যায় তেতিয়া হলে কি হ'ব আলটিমেটলি দুইটা কন্ডিশনে স্যাটিসফাই হৈ যাব আৰু লগতে আমি ক'ব পাৰিম ভাৰ্টিকেল টেনজেন্ট এক্সিষ্ট কৰিব যেটো গিভেন পইণ্ট আছে এতিয়া সোয়া f dash x আমি যদি ক্যালকুলেট কৰি লওঁ তোমালোকে এখিনি ক্যালকুলেট কৰিব পাৰিবা ধুনিয়াকে ডিফাৰেন্সিয়েশন কৰিব লাগে উইথ ৰেসপেক্ট টু x যেটো ফাংশন দি আছে গিভেন ফাংশন f of x equal to x to the power 1/3 x minus 4 আমি কি কৰিব লাগে ডিফাৰেন্সিয়েশন কৰিব লাগে আৰু যদি ডিফাৰেন্সিয়েশন কৰো কেনেকৈ কৰিম সো ইয়াত প্ৰডাক্ট অফ টু ফাংশন আছে x to the power 1/3 এটা ফাংশন x minus 4 এটা ফাংশন সো প্ৰডাক্ট অফ টু ফাংশন হিচাপে যেহেতু আছে যদি আমি ডিফাৰেন্সিয়েট কৰো f dash x কি পাম x প্ৰথমতে আমি এটোটো তোমালোকে জানিবাই মই জাস্ট ৰিজাল্টটো লিখি দিছো তোমালোকে ধুনিয়াকে কৰি লব তাক ইউ এটাক ভি বুলি ধৰি লৈ পেলাই ধুনিয়াকে ডিফাৰেন্সিয়েট কৰি যাবা ধুনিয়াকে আনসাৰটো পাবা কি f dash x equal to x to the power 1/3 plus x minus 4 divided by 3 x to the power 2/3 এতিয়া আমাৰ কামটো কি হ'ল যে আমি এই সেকেন্ড নম্বৰ যেটো কন্ডিশন হয় that means limit x tends to a f dash x mod of f dash a x equal to আমি ইনফিনিটি আমি দেখাব লাগে ঠিক আছে সো তাৰ কাৰণে আমি কেনেকৈ দেখাম সো f dash x equal to এটা সো লিমিট x tends to আমি পয়েন্টটো কি দি আছে ইয়াত a এটা 0 দি আছে সো লিমিট x tends to 0 f dash x আমি কৰিম that means limit x tends to 0 mod of x to the power 1/3 plus x minus 4 divided by 3 x to the power 2/3 ঠিক আছে এতিয়া তোমালোকে মন কৰা ইয়াতে আমি লিমিট x tends to 0 যদি পুট কৰি দিও তো এখিনি জায়গা 0 পুট কৰিব লাগে ইয়াত 0 পুট কৰিব লাগে ঠিক আছে তো ইয়াত 0 পুট কৰি দিলে 0 আহি গল সো প্লাস ইয়াতে কি আহিব x minus 4 what about this term after putting limit x tends to 0 limit x tends to যদি 0 পুট কৰি দিও কি হ'ব তো নো ডাউট ওপৰৰ ভ্যালুটো 0 হ'ব সরি 0 নহয় ওপৰ ভ্যালুটো 0 minus 4 হ'ব আৰু তলৰ ভ্যালুটো 3 into 0 হ'ব এতিয়া সোয়া তোমালোকে -4 divided by 0 so something divided by 0 that means what it means infinity ঠিক আছে so আমি গটিকে আমি পালো কি 0 plus infinity পালো আৰু 0 plus infinity means again infinity so আমি পালো কি যে limit x tends to 0 f dash x
mod of f dash x equal to infinity পালো that means second condition টো মতে আমি যেটো পাব লাগে limit x tends to f dash x equal to infinity so আমি definitely পাই গলো ঠিক আছে so যেহেতু দুইটা কন্ডিশন ফুলফিল হৈ গল তেনেহলে আমি কব পাৰো যে so vertical tangent exists at x equal to 0 ঠিক আছে vertical tangent exists কৰিলে ক'ত at the point x equal to 0 ঠিক আছে so I hope clear হৈছে তোমালোকৰ so moving to the next question যেটো Cramer's rule লগত related আৰু Cramer's rule টো কি হয় তোমালোকে হাই সেকেন্ডাৰীত পঢ়িছিলা so মই অলপ ব্ৰিফলি কৈ দিছো যদি আমাক Cramer's rule Cramer নামৰ যিজন ম্যাথমেটিশিয়ান আছিলে Cramerছে কি কৰিছিলে যে যদি আমাক এটা সিস্টেম অফ নন হোমোজেনিয়াস লিনিয়াৰ ইকুৱেশনছ দিয়া থাকে লাইক এনেকুৱা ax = b টাইপৰ যদি আমাক ইকুৱেশনছ বিলাক দিয়া থাকে তেনেহলে আমি ax = b টাইপৰ নন হোমোজেনিয়াস সিস্টেম অফ লিনিয়াৰ ইকুৱেশনছ আমি সলভ কৰিব কাৰণে আমি উইথ দা হেল্প অফ ডিটাৰমিনেন্ট আমি সলভ কৰিব পাৰো ঠিক আছে আৰু ডিটাৰমিনেন্ট আমি কেনেদৰে সলভ কৰিব পাৰো দ্যাট মিন্স যদি এক মই যিকোনো এটা 3/3 ম্যাট্ৰিক্স বুলি কনসিডাৰ কৰিলো 3/3 ম্যাট্ৰিক্স বুলি কনসিডাৰ কৰিলো আৰু এই x কি হ'ব তেতিয়া x y z হ'ব ঠিক আছে আৰু b টো কি হ'ব a স্মল b টো হ'ব লাইক এনেকুৱা হ'ব b1 b2 b3 মই ব্ৰিফলি কৈ লৈছো কথাখিনি ঠিক আছে এতিয়া সোৱা a 3/3 টো কোএফিচিয়েন্ট ম্যাট্ৰিক্স হ'ব ঠিক আছে এতিয়া Cramer কৰিছিলে কি উইথ দা হেল্প অফ ডিটাৰমিনেন্ট এই প্ৰবলেমটো সলভ কৰিব বিচাৰিছিলে দ্যাট মিন্স নো সিস্টেম অফ নন হোমোজেনিয়াস সিস্টেম অফ ইকুৱেশনছ লিনিয়াৰ ইকুৱেশন সলভ কৰিব বিচাৰিছিলে কেনেকে সো উইথ দা হেল্প অফ ডিটাৰমিনেন্ট সো ডিটাৰমিনেন্ট ইউজ কৰি কেনেকে সলভ কৰিছিলে যে x = কি লিখিছিলে d1 divided by d x y = কি লিখিছিলে d2 divided by d আৰু z = লিখিছিলে d3 divided by d সো এটো ফৰ্মুলা তেওঁ বনাই লৈছিলে তো এনেকে সলভ কৰিছিলে এটা কথাটো হ'ল ইয়াত d1 d এবোৰ কি হয় সো d is nothing but determinant of the coefficient matrix a আৰু d1 d2 d3 কি হয় মই প্ৰবলেমটো সলভ কৰোতে থ্ৰু আউট দ্য প্ৰবলেম এই d1 d2 d3 টো কেনেকে কনস্ট্ৰাক্ট কৰিছিলে সো মই হেতু দুনিয়াকে বুজাই দিম আৰু d1 d2 d2 d3 is nothing but determinant of the matrix a matrix টোৱে ডিটাৰমিনেন্ট হয় বাট তাত কিছুমান চেঞ্জেস কৰি লৈ পেলাই d1 d2 d3 তিনটা ডিটাৰমিনেন্টৰ ভ্যালু ক্যালকুলেট কৰি ফাইনালি x = d1 by x টো কেনেকে ক্যালকুলেট কৰিছে d1 by d কৰি পেলাই y = d2 by d কৰি আৰু z = d3 by d কৰি পেলাই ক্যালকুলেট কৰিছে সো যেতিয়া প্ৰবলেমটো কৰাম এই d1 d2 d3 কি হয় তোমালোকে ধুনিয়াকৈ গম পাই যাবা ঠিক আছে এতিয়া তোমালোকে চোৱা ইয়াত দিয়া আছে কোৱেশ্চনত আহিছিলে মোস্ট প্ৰবাবলি 2021 ৰ কোৱেশ্চন এটো 2022 কোৱেশ্চন সৰি 21 ৰ কোৱেশ্চন ইউজ Cramer's rule to compute the solution of the system to কি দিয়া আছে 2x1 plus x2 plus x3 equal to 4 আৰু দিয়া আছে -x1 plus 2x3 equal to 2 then দিয়া আছে 3x1 plus x2 plus 3x2 equal to -2 দিয়া আছে ঠিক আছে এটো সিস্টেম অফ নন হোমোজেনিয়াস ইকুৱেশন দিয়া আছে এটো আমি সলভ কৰিব লাগে এটা কেনেকে সলভ কৰিম যে Cramerৰে যেটো আমাক পদ্ধতি দিছিলে সেই পদ্ধতিটোৰে আমি এটো প্ৰবলেম সলভ কৰিবলৈ যত্ন কৰিম তো কেনেকে সলভ কৰিম চোৱা সলিউশনটো চোৱা given system can be written in the matrix form কেনেকে লিখিব পাৰো তো মই কৈছিলো যে অগমেন্টেড ম্যাট্ৰিক্স এটা আমি সৰি এটা কোএফিচিয়েন্ট ম্যাট্ৰিক্সৰ লগত আমি এই যিখিনি নন হোমোজেনিয়াস সিস্টেম দিয়া আছে দ্যাট মিন্স লাইক এনেকুৱা x = b টাইপৰ আমি লিখিব লাগিব এই নন হোমোজেনিয়াস ইকুৱেশনখিনি তো কেনেকে লিখিম ইয়াত a টো কি হ'ব কোএফিচিয়েন্ট ম্যাট্ৰিক্স দ্যাট মিন্স x1 ৰ কোএফিচিয়েন্ট বোৰ কলম ওয়াইজ লিখি দিলো তো 2 - 1 3 লিখিলো ঠিক আছে 2 - 1 3 x2 কোএফিচিয়েন্ট কি আছে 1 2 again 1 আছে সো 1 সৰি ইয়াতে 1 x2 টো নাই যেহেতু প্ৰেজেন্ট নাই ইয়াত সেকেন্ড ইকুৱেশনটো তো এটা কোএফিচিয়েন্টটো 0 লিখিব লাগিব সো 1 0 আমি কিমান পালো 1 ঠিক আছে দেন x3 কোএফিচিয়েন্ট বিলাক কালেক্ট কৰিম আৰু কলম ওয়াইজ লিখিম 1 2 and then 3 ঠিক আছে তো এনেকে লিখি x = b স্টাইলত লিখি দিলো তো তোমালোকে ধৰিব পাৰিছা আৰু b টো কি হয় ৰাইট হ্যান্ড সাইডত থকা যিবোৰ ভ্যালু হয় ইকুৱেশনছ বোৰ তো 4 2 and -2 সো ধুনিয়াকৈ লিখিলো এতিয়া আমি কোএফিচিয়েন্ট ম্যাট্ৰিক্সটো কি পালো a = 2 - 1 3 দেন আমি 1 0 1 পাইছো দেন 1 2 3 পাইছো ঠিক আছে তোমালোকে ধুনিয়াকৈ মন কৰি যাবা এতিয়া চোৱা এটা ডিটাৰমিনেন্ট অফ a এইটো কৈছিলো মই লব আগতে d বুলি পেলাই ঠিক আছে সো d কি হয় ডিটাৰমিনেন্ট অফ a আৰু কেনেকে ক্যালকুলেট কৰিম ডিটাৰমিনেন্ট অফ a ম্যাট্ৰিক্সটো তোমালোকে গম পাবাই ধুনিয়াকৈ এটো ধুনিয়াকৈ ক্যালকুলেট কৰিব পাৰিবা মানে ডিটাৰমিনেন্ট জানাই কেনেকে ক্যালকুলেট কৰিব লাগে অলৰেডি এসএস পঢ়ি আহিছা 2 * সো এইখিনি
লিখি ললো ধুনীয়াকৈ সব ডিটাৰমিনেন্টটো ক্যালকুলেট কৰি পালো আমি 4 ঠিক আছে এটা d1 মই অলপ আগতে কৈছিলো যে d1 d2 d3 কি হয় এইখিনি মই তোমালোকক বুজাই দিম ঠিক আছে সো এই ভ্যালু কিটা ডিটাৰমিনেন্ট কিটা ভ্যালু কিটা আমি কেনেকৈ কনস্ট্ৰাক্ট কৰিম ঠিক আছে এটা d1 টো কি হয় মন কৰিবা সো d1 টো তোমালোকে মন কৰিবা আমি a ম্যাট্ৰিক্সটো কি পাইছিলো অলপ আগতে মই a ম্যাট্ৰিক্সটো আকৌ এবাৰ লিখি লৈছো 2 1 3 তেতিয়া সুবিধা হ'ব তোমালোকক বুজাবলৈ 1 0 1 then কি পাইছিলো যে 1 2 3 right 1 2 3 okay এটা সো a ম্যাট্ৰিক্সটো পাইছিলো এইটো 2 1 3 1 0 1 then 1 2 3 পাইছিলো ঠিক আছে এতিয়া মই d1 টো কেনেকৈ কনস্ট্ৰাক্ট কৰিম মন কৰিবা d1 টো ৰিলেটেড টু a ম্যাট্ৰিক্সৰ লগতে কানেকচন এটা আছে এতিয়া চোৱা a ম্যাট্ৰিক্সটো মই ফাৰ্স্ট কলমটো যদি মই অতৰাই দি ax equal to b যেটো আমি সিস্টেম অফ হোমোজেনিয়াস ইকুয়েশন পাইছিলো দ্যাট মিন্স আমি এই b টো মন কৰিবা b টো কি আছিল 4 2 3 4 2 2 আছিল ঠিক আছে সো b টো কি পাইছিলো 4 2 2 পাইছিলো ৰাইট এতিয়া এই ফাৰ্স্ট কলমটো a ম্যাট্ৰিক্সটো অতৰাই পেলাই তো মই এই সিস্টেম অফ নন হোমোজেনিয়াস যিখিনি ইকুয়েশন দি আছে ৰাইট তাৰ এই ৰাইট হ্যান্ড সাইডত থকা যিবোৰ ভ্যালু আছে b ভ্যালুটো কি পাইছিলো কলমটো 4 2 2 পাইছিলো এই কলমটোৰে আমি ৰিপ্লেস কৰি দিও যদি দ্যাট মিন্স a ম্যাট্ৰিক্সটো 2 1 3 জায়গাত যদি আমি 4 2 2 ৰাখি পেলাই তাৰ ডিটাৰমিনেন্ট ন হেতুই হ'ব d1 ঠিক আছে সো দেখিছা 4 2 2 দ্যাট মিন্স 2 1 3 জায়গাত মই কি পাতিলো 4 2 2 লিখিলো আৰু বাকিখিনি এজ ইট ইজ ৰাখিলো ঠিক আছে 1 0 1 1 2 3 এতিয়া ইয়াৰ যদি আমি ডিটাৰমিনেন্ট ন যেটো ভ্যালু পাম হেতুই হ'ব d1 তো d1 কিমান পাইছো -16 ইন দ্য সিমিলাৰ ওয়ে আমি d2 টো কেনেকৈ ক্যালকুলেট কৰিম চোৱা এবাৰ কি কৰিম এই a ম্যাট্ৰিক্সটো চোৱা 2 1 এটো ফাৰ্স্ট ৰ টো আৰু থাৰ্ড ৰ টো সেম ৰাখি এই সেকেন্ড যেটো কলম আছে সৰি ৰ মই কলম বুলি ক'ব লাগে মই বাই মিস্টেক ৰ বুলি কৈছো দ্যাট মিন্স আমি ফাৰ্স্ট কলম আৰু সেকেন্ড কলম এবাৰ এজ ইট ইজ ৰাখি d2 টো ক্যালকুলেট কেনেকৈ কৰিম এই a ম্যাট্ৰিক্সটোৰ সেকেন্ড কলমটোৰ জায়গাত মই আকৌ b ভ্যালুটো ইনসাৰ্ট কৰি দিম তো কি পালো 2 1 3 4 2 2 1 2 3 আৰু ইয়াৰ যদি ডিটাৰমিনেন্ট লৈ লও আমি d2 পাম আৰু d2 টো আমি পাইছো কি চোৱা 52 ক্যালকুলেট কৰি পেলাই ধুনিয়াকৈ ডিটাৰমিনেন্ট কেনেকৈ ক্যালকুলেট কৰিব লাগে তোমালোকে নিশ্চয় জানা ঠিক আছে ওকে সো এখিনিটো তো ধৰিব পাৰিছা ওকে সো দেখি আছা ক্লিয়াৰলি তোমালোকে ভিডিওটো এতিয়া চোৱাতকে তোমালোকে এতিয়াটো দেখা পাই আছা আই হোপ আৰু তোমালোকে পিছত যেতিয়া ধুনিয়াকৈ চাবা মই আপলোড কৰি দিয়াৰ পিছত তেতিয়া আৰু ভালকৈ ক্লিয়াৰ হৈ যাব নো প্ৰবলেম ঠিক আছে তো গম পালা d2 টো কেনেকৈ ললো সো সিমিলাৰ ওয়ে d3 ক্ষেত্ৰত কি কৰিম এই a ম্যাট্ৰিক্সটো তোমালোকে চোৱা a ম্যাট্ৰিক্সটো যেটো থাৰ্ড কলমটোৰ জায়গাত আমি এই b যেটো কলম হয় 4 2 2 ৰে ৰিপ্লেস কৰি পেলাই আমি d3 টো কনস্ট্ৰাক্ট কৰিম কেনেকৈ 2 1 3 1 0 1 then আমি 4 2 2 লিখিলো ঠিক আছে দেন ইয়াৰ ডিটাৰমিনেন্ট লোৱাৰ লগে লগে আমি আনসাৰটো হলো -4 এতিয়া চোৱা সলিউশনবোৰ কেনেকুৱা আছে x = d1/d হয় ঠিক আছে সো d1 ৰ ভ্যালুটো ক্যালকুলেট কৰা আছে d ভ্যালু ক্যালকুলেট কৰা আছে -4 পালো y = কি হয় d2/d তো ইয়াৰ পৰা আমি ভ্যালু বিলাক ইনসাৰ্ট কৰাৰ লগে লগে 13 পালো z ৰ ভ্যালু বিলাক z ৰ ভ্যালুটো কি হ'ব d3/d তো আমি d3 ঠাইত আমি -4 আৰু d জায়গাত 4 ফুট কৰি দিয়াৰ লগে লগে -1 ঠিক আছে সো ইন দিস ওয়ে you can calculate the system of you can calculate the solution of system of non homogeneous system of equations by using Cramer rule so Cramer rule to হৈ গল এতিয়া আমি আৰু কেটামান ইন্টাৰেষ্টিং বস্তু শিকিবলৈ যাম ৰিলেটেড টু কমপ্লেক্স নাম্বাৰ তোমালোকে ধুনীয়াকৈ চাই যাবা সো ক্লিয়াৰ হ'ব কনসেপ্ট ঠিক আছে তো Cramer's rule done তো নেক্সট আহিল তো কিউব ৰুট কেনেকৈ ফাইন্ড আউট কৰে সো অকল কিউব ৰুটে নহয় ফ'ৰ্থ ৰুট অফ ইউনিটি সো মই এটা জেনাৰেলাইজ ফৰ্মুলা এটা তোমালোকক ধুনীয়াকৈ দি দিম জেনাৰেলাইজ ফৰ্মুলাটো সেই জেনাৰেলাইজ ফৰ্মুলাটোৰ জৰিয়তে তোমালোকে কিউব ৰুটটো উলিয়াব পাৰিবা ফ'ৰ্থ ৰুটটো উলিয়াব পাৰিবা ফিফথ ৰুটটো তোমালোকে ধুনীয়াকৈ ক্যালকুলেট কৰিব পাৰিবা ঠিক আছে তো এইখিনি প্ৰবলেম হোৱাটছএপত পাইছিলো সো মই তোমালোকক ধুনীয়াকৈ প্ৰভাইড কৰি দিছো সো মই এটা প্ৰবলেম কৰি দিছো বাট বাকিখিনি তোমালোকে ধুনীয়াকৈ সো মই যেনেকৈ কৰিছো সেই পেটাৰ্নটো ফলো কৰিলে তোমালোকে ধুনীয়াকৈ নিজে কৰি ল'ব পাৰিবা তো দিয়া আছে কি ফাইন্ড দ্য কিউব ৰুটস অফ দ্য ফলোইং কমপ্লেক্স নাম্বাৰ z = -i iota b z = -27 then c দি আছে 2 z = 2 + 2 iota এটা তোমালোক মই এটা কৰি দিলে তোমালোক বাকিখিনি নিজে কৰিব পাৰিবা ঠিক আছে তো মই অপচন কোৱেশ্চন নম্বৰ 1 ত a থাকাটো প্ৰবলেমটো লৈছো z = -iota এটা চোৱা
z equal to আমি এই মাইনাছ আইটা যেটো কমপ্লেক্স নাম্বাৰ হয় ইন পোলাৰ ফৰ্ম আমি কেনেকৈ লিখিব পাৰোঁ চোৱা পোলাৰ ফৰ্মলৈ নি লোৱাৰ এটাই ইণ্টেনশ্যন থাকে তাত আমি কি কৰিব পাৰোঁ ডিমোভ্ৰিয়েছ থিয়ৰমটো লগাই পেলাই আমি ইজিলি আমি সলভ কৰিব পাৰোঁ ঠিক আছে সো সুবিধাটো হ'ল তাতে তো এতিয়া তোমালোকে যদি মন কৰা দেখিবা যে z ইকুৱেল টু আমি কেনেকৈ লিখো r cos থিটা i sin থিটা সো এইখিনি তোমালোকে জানাই হাই সেকেন্ডাৰীটো পাইছেই সো মাইনাছ আইটা ইকুৱেল টু r cos থিটা প্লাছ i sin থিটা এতিয়া চোৱা কম্পেয়াৰ যদি ৰিয়েল পাৰ্ট আৰু ইমাজিনেৰী পাৰ্ট ফ্ৰম দিছ ইকুৱেশ্যন তেতিয়াহ'লে আমি কি পাম r cos থিটা ইকুৱেল টু 0 পাম ঠিক আছে কাৰণ এই লেফ্ট হেণ্ড সাইডটো যদি তোমালোকে মন কৰা মাইনাছ আইটা আছে ইয়াত ৰিয়েল পাৰ্ট নাই গতিকে r cos থিটা ইকুৱেল টু কি হ'ব 0 হ'ব দেন r sin থিটা ইকুৱেল টু কিমান হ'ব -1 হ'ব তো এইটো ইকুৱেশ্যন নম্বৰ 1 এইটো ইকুৱেশ্যন নম্বৰ 2 দিলো তো 1 স্কয়াৰ প্লাস ইকুৱেশ্যন নম্বৰ 2 স্কয়াৰ কৰি দিলে কিমান পাম r স্কয়াৰ ইকুৱেল টু 1 r ইকুৱেল টু কিমান পালো প্লাস মাইনাস 1 আৰু r ইকুৱেল টু আমি 1 ল'ম কিয় কাৰণে ৰেডিয়াছ ভেক্টৰটো লেংথ কৰে পজিটিভ ল'ম আমি কৰে again equation number 2 divided by 1 কৰিলে tan theta equal to -1 divided by 0 আৰু নেগেটিভ আছে ঠিক আছে সো -1 by 0 বুলি ক'লে এনে যদি পজিটিভ নাম্বাৰ ডিভাইডেড বাই 0 হলো কাৰণ আমি ৰিয়েল নাম্বাৰডাল কৰপা ক'লে এক্সটেন্ড কৰা আছে -ইনফিনিটি টু ইনফিনিটি আছে ঠিক আছে তো পজিটিভৰ ফালে ডাঙৰ পজিটিভ ডিৰেকশ্যনত এক্স এক্সিছৰ পজিটিভ ডিৰেকশ্যনত যদি ডাঙৰ ভ্যালু এটা লৈ টেন কৰি আমি তাক কম পজিটিভ ইনফিনিটি আৰু যদি লেফ্ট হেণ্ড সাইডত আটাইতকৈ সৰু ভ্যালু এটা লৈ এপ্ৰ'চ কৰে তাক কম আমি -ইনফিনিটি ৰাইট এতিয়া চোৱা tan থিটা ইকুৱেল টু -1 by 0 বুলি ক'লে আমি -ইনফিনিটি বুলি কম নেগেটিভত আছে সো থিটা ইকুৱেল টু tan ইনভাৰ্স -ইনফিনিটি তো which is equal to থিটা ইকুৱেল টু -π/2 ঠিক আছে এটা থিটাও পাই গলো -π/2 আৰু ভ্যালু পাই গলো সো ফাইনালি আমি আইটা ঠাইত আমি কি লিখিব পাৰো ইয়াত r cos থিটা যেটো i sin থিটা আছে ইয়াত আমি ভ্যালুবোৰ ৰিপ্লেস কৰি দিম তো কি পাম -আইটা এটা চোৱা r ভ্যালুটো কিমান হয় ইয়াত r ভ্যালুটো কিমান হয় 1 হয় দেখা পাই আছে আৰু থিটা ভ্যালুটো আমি কিমান পাইছো ক্লিয়াৰলি দেখা পাইছো -π/2 জাস্ট পুট কৰি দিম -iota equal to 1 cos -π/2 plus iota sin -π/2 হৈ গল ঠিক আছে এতিয়া এটা জেনাৰেল ফৰ্মুলা দি দিছো এই জেনাৰেল ফৰ্মুলাটোৰ জৰিয়তে তোমালোকে যিকোনো ৰুট ফাইন্ড আউট কৰিব কিউব ৰুটে হওক 4 ৰুটে হওক 5 ৰুটে 6 ৰুটে হওক যিয়ে নহওক তোমালোকে ফাইন্ড আউট কৰিব পাৰিবা এইটো ফৰ্মুলাটো হৈছে zk equal to nth root of r so এটো চোৱা nth root তো এই ৰুটডালৰ ভিতৰৰ ফালে দি আছে এটো দেই কনফিউজ নকৰিবি এটো সাইডত নাই কিন্তু মাল্টিপ্লাই হৈ থকা তো এনেকৈ আছে লাইক এনেকৈ nth root of r cos f theta by n plus 2k pi by n plus iota sin theta by n plus 2k pi by n ঠিক আছে আৰু এই ফৰ্মুলাটো এস্টাবলিশ কৰা হৈছে তোমালোকে যদি ভালকে পঢ়িছা কমপ্লেক্স এনালাইসিস কিতাপখনটো তাত দেখাই পাবা এই ফৰ্মুলাটো যে এই ফৰ্মুলাটো এস্টাবলিশ কৰা হৈছে দ্যাট মিন্স এই ফৰ্মুলাটো ফৰ্ম কৰা হৈছে উইথ দা হেল্প অফ ডিমোভ্ৰিয়েছ থিওৰেম লগাই পেলাই কৰা হৈছে ঠিক আছে ইয়াতে আমাক কি উলিয়াব দিছে সো ফৰ দ্য প্ৰেজেন্ট প্ৰবলেম আমাক এই z equal to -iota যেটো কমপ্লেক্স নাম্বাৰটো কিউব ৰুট উলাব দিছে গতিকে ইয়াতে যেটো n ৰ ভ্যালু হ'ব এটো আমি n ৰ ভ্যালুটো আমি 3 লম ঠিক আছে আৰু n ৰ ভ্যালুটো যদি 3 লৈ লওঁ আৰু বাকি থিটা আৰু r ৰ ভ্যালুটো পুট কৰি দিলে আমি কি পাম ফাইনালি zk equal to 3 root over 1 cos -π/2 by 3 plus 2k pi by 3 plus iota sin -π/2 divided by 3 plus 2k pi by 3 where k equal to 0 1 2 কাৰণ তিনিটা আমি ৰুট উলাব লাগিব ন সো এতিয়া তোমালোকে মন কৰিবা ইয়াৰ পৰা আমি n ৰ ভ্যালুটো 1 k ৰ ভ্যালুটো 0 1 2 আমি যদি ফাইন্ড আউট কৰো তেতিয়া হলে আমি কি পাম পুট কৰি দিও পুট কৰি দিও আমি কিমান পাম z0 পাম সো z0 টো কি হ'ব তোমালোকে মন কৰিবা জাস্ট আমি কি কৰিব লাগে k জায়গাত 0 পুট কৰি দিব লাগে k জায়গাত 0 পুট কৰিলে আলটিমেটলি আমি পাওঁ কি cos -π/6 plus iota sin -π/6 আৰু z1 ৰ ভ্যালুটো কিমান পাম জাস্ট k জায়গাত 1 পুট কৰি দিলে সো এই ভ্যালুটো পাম তো দেখি আছা তোমালোকে চাই লবা ধুনিয়াকৈ নোট ডাউন কৰিবা লিখি যাবা আৰু z2 ভ্যালুটো আমি কিমান পাম cos -π/6 plus 4π/3 plus iota sin -π/6 plus 4π/3 পাম so in this way you can calculate cube root of unity 4 root of unity so 5 root of unity so তোমালোকে ক্যালকুলেট কৰিব পাৰিবা যি উলাব নিদিও কিয় তোমালোকে এক্সামত তোমালোকে কৰিব পাৰিবা ঠিক আছে so with the help of this general formula আৰু ফৰ্মুলাটো আকৌ এবাৰ তোমালোক দেখাই দিছো zk equal to nth root of r cos theta by n plus 2k pi by n plus iota sin theta by n plus 2k pi by n হ'ব
So lastly, তোমালোকৰ এটা টপিক আছে লাষ্ট আজি সেশনটোৰ বাবে লাষ্ট টপিকটো আছে ফাইন্ড দ্য স্কোয়াৰ ৰুট অফ দ্য ফলোইং কমপ্লেক্স নাম্বাৰ স্কোয়াৰ ৰুট কেনেকৈ ফাইন্ড আউট কৰে এটা কমপ্লেক্স নাম্বাৰ ঠিক আছে তোমালোকে মন কৰিবা মই এইকেইটা প্ৰব্লেমৰ যিকোনো এটা প্ৰব্লেম মই সলভ কৰিম ফাৰ্ষ্ট প্ৰব্লেমটো সলভ কৰিম চ' আৰু কেনেকৈ কৰিব লাগে ট্ৰিকটো শিকাই দিলে তোমালোক বাকীবোৰ প্ৰব্লেম নিজে কৰিব পাৰিবা ঠিক আছে তো লুক এট দ্য সলিউশ্যন জেড ইকুৱেল টু কি দি আছে 1 প্লাছ আইটা এতিয়া আমি ধৰি লওঁ এতিয়া চোৱা স্কোয়াৰ ৰুট ল'লেও কমপ্লেক্স নাম্বাৰ এটা এইটো চোৱা এইটো স্কোয়াৰ ৰুট যদি লওঁ ৰুট অভাৰ 1 প্লাছ আইটা আৰু তাৰ স্কোয়াৰ ৰুটটো আমি ধৰি লওঁ কি বুলি পেলাই এ প্লাছ আইটা বি কমপ্লেক্স নাম্বাৰ যিহেতু ঠিক আছে তো স্কোয়াৰিং বোথ সাইড আমি কি পাম 1 প্লাছ আইটা ইকুৱেল টু এ প্লাছ আইটা বি হোল স্কোয়াৰ এইটো যদি হোল স্কোয়াৰ কৰি দিওঁ তো আমি কি পাম এ প্লাছ বি হোল স্কোয়াৰ ফৰ্মুলা লগালে এ স্কোয়াৰ প্লাছ টুৱাইছ এ বি মাইনাছ বি স্কোয়াৰ কি হ'ব কাৰণ আইটা বি হোল স্কোয়াৰ মিনছ কিমান পাম মাইনাছ বি স্কোয়াৰ পাম যেহেতু আই স্কোয়াৰ ইকুৱেল টু কি হয় মাইনাছ 1 হয় ঠিক আছে চ' 1 প্লাছ আইটা কি পালো এ স্কোয়াৰ মাইনাছ বি স্কোয়াৰ প্লাছ টুৱাইছ আইটা এ বি এতিয়া চোৱা এই ইকুৱেশ্যনটোৰ পৰা যদি আমি ৰিয়েল পাৰ্ট আৰু ইমাজিনেৰী পাৰ্ট আমি কম্পেয়াৰ কৰি দিওঁ কম্পেয়াৰ কৰিলে কি পাম এ স্কোয়াৰ মাইনাছ বি স্কোয়াৰ ইকুৱেল টু 1 হ'ব আৰু 2 এ বি ইকুৱেল টু 1 হ'ব ঠিক আছে এতিয়া এটা আইডেন্টিটি আছে চ' এই বস্তুটো চাবাচোন এটা এলজেব্ৰিক এক্সপ্ৰেছন আছে এইটো চোৱা এ স্কোয়াৰ প্লাছ বি স্কোয়াৰ হোল স্কোয়াৰ ইকুৱেল টু আমি এনেকৈ লিখিব পাৰোঁ এ স্কোয়াৰ মাইনাছ বি স্কোয়াৰ হোল স্কোয়াৰ প্লাছ 4 এ স্কোয়াৰ প্লাছ বি স্কোয়াৰ লিখিব পাৰোঁ ৰাইট তো তোমালোকে যদি এইটো ভাগি দিয়া আল্টিমেটলি চ' আল্টিমেটলি এ স্কোয়াৰ প্লাছ বি স্কোয়াৰ হোল স্কোয়াৰ পাব কেনেকৈ চোৱাচোন এ স্কোয়াৰ মাইনাছ বি স্কোয়াৰ মই দেখাই দিছোঁ প্লাছ 4 এ স্কোয়াৰ বি স্কোয়াৰ ঠাইত কি পাম আমি এ টু দি পাৱাৰ 4 মাইনাছ টুৱাইছ এ স্কোয়াৰ বি স্কোয়াৰ প্লাছ বি টু দি পাৱাৰ 4 প্লাছ 4 এ স্কোয়াৰ বি স্কোয়াৰ তো ইয়াৰ পৰা যদি তোমালোকে সিম্পলিফাই কৰা কি পাবা এ টু দি পাৱাৰ 4 প্লাছ 2 এ স্কোয়াৰ বি স্কোয়াৰ প্লাছ বি টু দি পাৱাৰ 4 হুইচ ইজ নাথিং বাট এ স্কোয়াৰ প্লাছ বি স্কোয়াৰ হোল স্কোয়াৰ হ'ব ঠিক আছে চ' দেখা পাইছা চ' এইটো কেনেকৈ আহিল তোমালোকক বুজাই দিছোঁ এতিয়া চোৱা এ স্কোয়াৰ প্লাছ বি স্কোয়াৰ হোল স্কোয়াৰ ইকুৱেল টু এ স্কোয়াৰ মাইনাছ বি স্কোয়াৰ হোল স্কোয়াৰ প্লাছ 4 এ স্কোয়াৰ বি স্কোয়াৰ পালোঁ এতিয়া চোৱা এ স্কোয়াৰ বি স্কোয়াৰ ভেলুটো আমি কিমান পাইছোঁ 1 পাইছোঁ আৰু 2 এ বি ভেলু কিমান পাইছোঁ 1 পাইছোঁ এতিয়া চোৱা যদি আমি এই ভেলুকেইটা পুট কৰি দিওঁ 1 প্লাছ আমি 1 পাম ঠিক আছে হুইচ ইজ নাথিং বাট 2 এতিয়া চোৱা আমি পালোঁ কি এ স্কোয়াৰ বি স্কোয়াৰ একচুৱেলি আমি পালোঁ কি এ স্কোয়াৰ প্লাছ বি স্কোয়াৰ হোল স্কোয়াৰ আমি কিমান পালোঁ 2 পালোঁ ইয়াৰ পৰা আমি কি কৰিম এ স্কোয়াৰ প্লাছ বি স্কোয়াৰ ইকুৱেল টু আমি একচুৱেলি প্লাছ মাইনাছ ৰুটটো ল'ব লাগিছিলে বাট প্লাছ মাইনাছ ৰুটটো নলৈ পেলাই মই এবাৰ প্লাছৰ লৈছোঁ তোমালোকে যদি মাইনাছটো লোৱা ছেম এনচাৰ পাবা চ' সেইটো কাৰণে যিকোনো এটা ভেলু মই পিক কৰি লৈছোঁ ৰেণ্ডমলি তোমালোকে যদি মাইনাছ লৈ লোৱা মাইনাছত লৈ পেলাইও কৰিব পাৰা মাইনাছ ৰুটটো লৈ পেলাইও কৰিলেও তোমালোকে একেটা আনচাৰে পাবা তো ইকুৱেশ্যন নম্বৰ 1 আৰু 2 এইটো ইকুৱেশ্যন নম্বৰ 2 দিলোঁ ডেট মিনছ এ স্কোয়াৰ প্লাছ বি স্কোয়াৰ প্লাছ ইকুৱেল টু ৰুট 2 মই ইকুৱেশ্যন নম্বৰ 2 দিলোঁ আৰু ইকুৱেশ্যন নম্বৰ 1টো চোৱা এ স্কোয়াৰ মাইনাছ বি স্কোয়াৰ ইকুৱেল টু 1 তো ইয়াক যদি এই ইকুৱেশ্যন দুটা 1 প্লাছ 2ক যদি আমি এড কৰি দিওঁ তো এড কৰি দিলে কি পাম 2a স্কোয়াৰ ইকুৱেল টু 1 প্লাছ ৰুট 2 পাম আৰু a স্কোয়াৰ ইকুৱেল টু কিমান পাম 1 প্লাছ ৰুট 2 ডিভাইডেড বাই 2 হুইচ ইমপ্লাইজ a ইকুৱেল টু ৰুট অভাৰ 1 প্লাছ ৰুট 2 ডিভাইডেড বাই 2 হুইচ ইজ ইকুৱেল টু ইয়াতে প্লাছ মাইনাছটো লগাব ৰখি গৈছে চ' প্লাছ মাইনাছ ৰুট অভাৰ 1 প্লাছ 1 বাই 2 প্লাছ 1 বাই ৰুট 2 ঠিক আছে এতিয়া চোৱা এই ইকুৱেশ্যন নম্বৰ 2 নেক্সট এই ইকুৱেশ্যন নম্বৰ 1 এইটো তোমালোকে দুইটা মন কৰা এবাৰ যদি 2 পৰা 1 মাইনাছ কৰি দিওঁ আমি কি পাম 2 পৰা 1 মাইনাছ কৰি দিলে আমি পাম কি 2b স্কোয়াৰ ইকুৱেল টু ৰুট 2 মাইনাছ 1 which implies b square equal to root 2 minus 1 divided by 2 and this implies b equal to plus minus root over root 2 minus 1 divided by 2 so আমি a আৰু b ভ্যালু পাই গলো so a আৰু b ভ্যালু পাই যোৱাৰ লগে লগে আলটিমেটলি আমি স্কয়াৰ ৰুট 2 পাই যাম কেনেকৈ চোৱা আমি স্কয়াৰ ৰুট 2 কি এজিউম কৰিছিলো ৰুট ওভাৰ 1 প্লাছ আইটা ইকুৱেল টু a প্লাছ আইটা b বুলি এজিউম কৰিছিলো ঠিক আছে এতিয়া চোৱা গতিকে এই যেটো স্কয়াৰ ৰুট হয় দ্যাট মিন্স এই কমপ্লেক্স নাম্বাৰটোৰ বাবে 1 প্লাছ আইটাৰ বাবে যেটো স্কয়াৰ ৰুট হয় a প্লাছ আইটা b জাস্ট a আৰু b জেগাত আমি যিকিটা ভ্যালু ক্যালকুলেট কৰিছো ইনিশিয়ালি সো সেইকিটা ভ্যালু পুট কৰিলে আমি ফাইনালি আনসাৰটো পাই যাম সো a ভ্যালুটো কি পাইছিলো চোৱা a ভ্যালুটো আমি কি পাইছিলো প্লাছ মাইনাছ root over 1 plus root 2 divided by 2 so here লিখি দিম plus minus root over so plus minus root over 1 plus root 2 divided by 2 plus iota ঠিক আছে next b value to কি পাইছো plus minus root over root 2 minus 1
root over root 2 minus 1 divided by 2 ঠিক আছে সো এইটো হ'ব আলটিমেটলি ওকে সো আমি a ভ্যালুটো পুট কৰি দিলো প্লাস মাইনাস root over 1 plus root 2 divided by 2 প্লাস আৰু এটা b ভ্যালুটো পুট কৰিছো root over শেষ কৰিছো ঠিক আছে সো কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা সো থ্যাংক ইউ ফৰ ভিজিটিং মাই চেনেল